নমস্কার, মুঠ 26,000 গ্রেড থ্রিপোর্টৰ আহিছে ভাল খবৰ। 2024 চনৰ ফেব্ৰুৱাৰী মাহত হ'ব এক্সাম। 10th 12th বিএ পাছ সকলে আকৌ কৰিব লাগিব এপ্লাই। আগতে এক্সাম নিদিয়া কোনোৱে মিছ নকৰক এই ভিডিঅ'। আনহাতে ফ্ৰেণ্ডসকল, গুৰুত্বপূৰ্ণ আন এক ঘোষণা আছে। আপোনালোকে কমন নোট কমন PDF পাব আহি থকা গ্ৰেড 3 গ্ৰেড 4 এক্সামৰ বাবে। চন 2000-21 চনলৈ পুৰণি প্ৰশ্নকাকত সংগ্ৰহ কৰি প্ৰস্তুত কৰা হয় এই কমন নোট। অসমীয়া, ইংৰাজী সকলো মাধ্যমতে সকলো বিষয়ৰে পাব। 8473859389 এই হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰি আপোনালোকে ক্ৰয় কৰি ল'ব লাগিব। আগৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত এই নোটছৰ পৰা, এই PDFৰ পৰা যথেষ্ট কমন আহিছিলে, গতিকে পাৰিলে আপোনালোকে লৈ ল'ব। তো ফ্ৰেণ্ডসকল, এই 26,000তকৈ অধিক গ্ৰেড 3 পদত এপ্লাই কৰিবলৈ আপোনালোকৰ বয়সবিলাক 18-23 বছৰৰ ভিতৰত হ'ব লাগিব জেনেৰেলসকলৰ। বাকী SC ST 5 বছৰ, ৰিজাৰ্ভেশ্যন OBC MOBC 3 বছৰ, EX ছাৰ্ভিচমেনসকলৰ 3 বছৰ। কোৱালিফিকেশ্যন মাত্ৰ আপোনালোকে 10 পাছ হ'ব লাগে, কোনো পাৰ্চেণ্টেজৰ কথা নাই। 10 পাছৰ পৰা আৰম্ভ কৰি আপুনি যিমান উচ্চ শিক্ষিত হ'লেও এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফি আছে জেনেৰেলৰ 100 টকা, OBC MOBC 100 টকা, SC ST ৱমেনৰ নীল হয়, EX ছাৰ্ভিচমেনৰো নীল হয়। আমাৰ অসমৰ প্ৰাৰ্থীসকলে যোৰহাট, ডিব্ৰুগড়, গুৱাহাটী, তেজপুৰ আৰু শিলচৰত এক্সাম দিব পাৰিব। যদি আপোনালোকে এপ্লাই, ডেট চাই 24 নৱেম্বৰৰ পৰা এপ্লাই আৰম্ভ হৈছে, লাষ্ট ডেট 31 ডিচেম্বৰ হয়। আৰু আপোনালোকৰ কম্পিউটাৰ বেছড এক্সামিনেশ্যন ফেব্ৰুৱাৰী বা মাৰ্চ 2024 চনত অনুষ্ঠিত হ'ব। এইসমূহ ভেকেঞ্চি অন্য কোনো বিভাগৰ নহয় ফ্ৰেণ্ডসকল। SSC মুকলি কৰিছে কনষ্টেবল জেনেৰেল ডিউটিৰ, যাক আমি চমুকৈ SSC GD বুলিও কওঁ। টোটেল 26,146টা ভেকেঞ্চি আছে, মেইলৰ বাবে 23,347টা, ফিমেলৰ বাবে 2,799টা। এই আটাইখিনি ভেকেঞ্চি ফ্ৰেণ্ডসকল গ্ৰেড 3 লেভেলৰ ভেকেঞ্চি হয়, দৰমহা 21,007ৰ পৰা 69,100 পৰ্যন্ত। SSC GD ভেকেঞ্চি প্ৰত্যেক বছৰে নতুন নতুনকৈ আহি থাকে, গতিকে আপুনি আগতে এপ্লাই কৰিছিলে যদিও পোৱা নাছিলে যদিও চাকৰি, এইবাৰ পুনৰ এপ্লাই কৰি পুনৰ চেষ্টা এটা কৰিব পাৰে। ডেছক্ৰিপশ্যনত অনলাইন এপ্লাই লিংকছ বা এডভাৰ্টাইজমেণ্ট ডিটেইলছৰ লিংকছ উপলব্ধ আছে। ইমানতে আমাৰ ভিডিঅ'টি সমাপ্ত হৈছে। চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব, যদি ফেচবুক পেজত আমাৰ ভিডিঅ' চাই আছে পেজটি ফ'ল' কৰি ল'ব। ধন্যবাদ।